मैं मन्मी से मन्मी किचेन आपको स्वागत जानसो एतिया सोशल मीडिया चारिफाले जेलेपिये जेलेपी जेन जेलेपी बाहर है उठी से और ताके देखी नुखाके केनेके थाको हेये आबेलि साहर लगत जेलेपी बनालो और आपनालोकर लगत शेयर नकाके नोवारिलो। आजिर जेलेपी रेसिपीटुत मैं एटा विशेष बस्तु जोग करिछो जितु नेकि सकलो मानुहे ए जेलेपी पाकटो दिब जानिब। যোৱাবাৰ পূজাত এটা জেলেপি ৰেচিপি দিছিলোঁ, আপোনালোকে খুবেই আদৰি ল'লে আৰু জেলেপি বনাই মোৰ লগত বহুতে শ্বেয়াৰ কৰিছিলে। দুই একে খালি জেলেপিৰ পাকটো দিব নাজানিছিলে, সেইকাৰণে মই কেনেকৈ জেলেপিৰ পাক উজুকে দিব পাৰি আজিৰ ৰেচিপিটোত তাকেই মই যোগ কৰি দেখুৱাইছোঁ। তেন্তে বলকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। এয়া প্ৰথমতে দেখুৱাইছোঁ আপোনালোকক এটা জেলেপি আৰু তাৰপিছত দেখুৱাইছোঁ মই দুটা জেলেপি। এটা দুটাকৈ দেখুৱাৰ এটাই অৰ্থ হৈছে যে জেলেপিৰ পাকগিটা কেনেকুৱা হৈছে আপোনালোকে ভালকৈ দেখা পায়। মিঠাই দোকানৰ পৰা অনাৰ নিচিনা লাগিছেনে বাৰু জেলেপিকেইটা? আৰু লকডাউনৰ সময়ত এনেকুৱা কেইটামান খাবলৈ পালে কথাই নাই। আৰু এয়া হ'ল ৰাবৰি আৰু জেলেপি। ৰাবৰি জেলেপিৰ টেষ্টেই সুকীয়া। এতিয়া আহোঁ ৰেচিপিলৈ। প্ৰথমতে মই এখন কেৰাহী লৈ লৈছোঁ আৰু তাত এক কাপ চেনি দিছোঁ। কিবা এটা পৰি আছে মই আঁতৰাই দিছোঁ আৰু আধা কাপ মই পানী দিছোঁ। চেনিৰ সমানে আধা মই পানী দিছোঁ। এতিয়া গেছটো জ্বলাই দিছোঁ আৰু মই আস্তে আস্তে লৰাই থাকিম। চেনিখিনি মই ঘনাই ঘনাই লৰাই আছোঁ, নহ'লে কেৰাহীত লাগি যাব পাৰে কাৰণ এতিয়াও চেনিখিনি ভালকৈ গলা নাই। চেনিখিনি গলাৰ পৰা পাক উঠিবলৈকে প্ৰায় 3-4 মিনিটমান সময় লাগে। লাহে লাহে উতল এয়া আহিব ধৰিছে আৰু মই প্ৰায় 2 মিনিটমান উতলাৰ পিছত অকণমান ফুড কালাৰ ব্যৱহাৰ কৰিম যাতে জেলেপিকেইটা দোকানৰ লোকেইটা আহে। আৰু এয়া চব মই পাউডাৰ কালাৰ ব্যৱহাৰ কৰিছোঁ আৰু কালাৰ ব্যৱহাৰ নকৰিও আপোনালোকে একেই ৰিজাল্ট পাব। অলপ আঠাইঠি হ'লে মই গেছটো অফ কৰি দিম। এয়া হৈয়ে গ'ল আমাৰ চুগাৰ চিৰাপ ৰেডি। এতিয়া মই আহোঁ জেলেপিৰ মিশ্ৰণখিনি তৈয়াৰ কৰিবলৈ। জেলেপিৰ মিশ্ৰণৰ বাবে মই লৈছোঁ একাপ ময়দা। সাধাৰণতে জেলেপি বনাবলৈ ময়দাখিনি পানীত গুলি পেলাই গোটেই ৰাতিটো তিয়াই থোৱা হয় যাতে ফাৰ্মেণ্টেশ্যন হয়। আৰু আজি মই ইনষ্টেণ্ট বনাম, মই গুলি লগে লগে বনাম, সেইকাৰণে ইয়াৰ পদ্ধতি কেইবাটাও আছে। দৈ ব্যৱহাৰ কৰিব পাৰে বা ইনো ব্যৱহাৰ কৰিব পাৰে বা বেকিং পাউডাৰ, বেকিং চ'ডা দুটা ব্যৱহাৰ কৰিও পাৰি। মই আজি দৈ ব্যৱহাৰ কৰি আপোনালোকক ইনষ্টেণ্ট জেলেপি বনাই দেখুৱাম। মই লৈছোঁ 1 চামুচ বেকিং পাউডাৰ আৰু 5 চামুচ দৈ। দৈখিনি টেঙা দৈ মই ঘৰতে বনাই ৰাখিছিলোঁ, লকডাউনৰ সময়ত অসুবিধা হ'ব পাৰে, আপোনালোকেও অকণমান দৈ বনাই ল'ব। এতিয়া চামুচেৰে মই ভালকৈ মিলাই লৈছোঁ। মিলাই লোৱাৰ পিছত মই পানী ব্যৱহাৰ কৰিম। অলপ জুলীয়া কৰিবলৈ অলপ অলপকৈ মই পানী দি মিলাই ল'ম। একেবাৰতে পানীখিনি দি নিদিওঁ কিয়নো বেছি জুলীয়া হৈ যাব পাৰে। এয়া চাওক হাতখন যে মোৰ জ্বলি গৈছিলে, আপোনালোকে গম পায়েই চাগে। এতিয়া শুকাইছে কিন্তু দাগটো এতিয়াও আছে। আৰু এয়া অকণমান পানী লাগিব, প্ৰায় আধা কাপমান পানী আমাৰ দৰকাৰ হৈছে। একাপ ময়দা, 5 চামুচ দৈ আৰু আধা কাপমান পানী দৰকাৰ হৈছে। মিশ্ৰণটো চাওক ইমানখিনি জুলীয়া হ'ব লাগিব, আমাক আৰু পানী নালাগে। আৰু মই আগতেও এটা জেলেপি ৰেচিপি দিছিলোঁ, যোৱাবাৰ পূজাত কৈছিলোঁ, একেই পদ্ধতিতে মই বনাইছোঁ। সেনেকৈ চাওক বাতিটো বেকা কৰি ল'ব আৰু এটা চাৰ্কল কৰি খুব মঠিব আপোনালোকে, ওপৰতল ওপৰতল কৰি এটা চাৰ্কল কৰি ঘূৰাব। তেতিয়া ইয়াত এয়াৰ সোমাব আৰু আমাৰ বেটাৰটো ফ্লপি হ'ব, তেতিয়া জেলেপি একদম ফুপুলা হ'ব আৰু চুগাৰ চিৰাপটো ভিতৰলৈকে সোমাব, খাবলৈ খুব ভাল হয়। এয়া চাওক ইমানখিনি জুলীয়া হ'ব লাগিব। এতিয়া জেলেপিৰ বেটাৰ তৈয়াৰ হৈ গ'ল। ইয়াতো মই অকণমান ফুড কালাৰ ব্যৱহাৰ কৰিম আৰু এয়া চাওক মই অকণমান ফুড কালাৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যদি দৈ ব্যৱহাৰ নকৰে বা দৈ নাপায় তেতিয়াহ'লে একেবাৰে ফাৰ্মেচী খোলাই থাকে, ইনো এপেকেট আনি আপোনালোকে অন্তিম সময়ত মিলাব। সকলোবিলাক কৰাৰ পিছত লাষ্টত ইনো মিলালেহে ইনোৰ গুণটো থাকে বা ইনোৱে কাম কৰে।
আৰু ময়দাখিনি মোৰ অকণমান গুটি থকা নিচিনা লাগিলে মই আগতেই চালি ল'বলৈ লাগিছিলে, সেইকাৰণে মই এতিয়া লাষ্টত চালি লৈছোঁ। আপোনালোকৰ যদি পেকেটৰ ময়দা হয় চাফা হয় তেতিয়া নাচালিলেও হ'ব। এইখিনি ময়দা চলা হৈ গ'ল আৰু এতিয়া মই এটা প্লাষ্টিক পেকেট লৈছোঁ, যিকোনো পেকেট ল'লেই হ'ব, গাখীৰৰ পেকেটো ল'ব পাৰে। আৰু ইয়াত মই জেলেপি মিশ্ৰণখিনি ভৰাই এটা কোণ বনাই ল'ম। মই মিশ্ৰণখিনি দুভাগ কৰিছোঁ, এচক এভাগ মই ভৰাই ল'লোঁ ভালকৈ আৰু ওপৰত ৰাবাৰ মাৰিলেও হয়, নহ'লে হাতেৰে এনেকৈ পকাই পেলাই ধৰি থাকিলেও হ'ব। আৰু মই গেছৰ ওচৰত গৈ পেলাইহে কেঁচিয়া আগটো কাটি ল'ম, এতিয়াই কাটিলে পৰি যাব। আৰু সেয়া চাওক কেৰাহী গৰম হ'ল আৰু তেল দিছোঁ, মই তেলখিনি অলপ সৰহকৈ দিছোঁ কাৰণ মোৰ ফ্লেট নহয় কেৰাহীখন। আৰু এক চামুচ মই গৰু ঘিউ দিছোঁ যাতে জেলেপিত ঘিউৰ গোন্ধটো আহে। আপোনালোকে ইচ্ছা কৰিলে অকল গৰু ঘিউটো বনাব পাৰে। আৰু এই আচক মোৰ মেথত এখন হেতা গৰম তেলত জুবুৰিয়াই লৈছোঁ আৰু জেলেপিৰ পাতটো মই হেতাখনৰ ওপৰত দিছোঁ মেহেন্দি আকাৰ নিচিনাকৈ, কিয়নো তেলত সকলোৱে জেলেপিৰ পাত দিব নোৱাৰে। একেবাৰে উজু প্ৰচেছ, সৰু ল'ৰা ছোৱালীও বনায়ো ভাল পাব। এনেকৈ চাওক হেতাখনৰ পৰা চুৰিখনেদি এৰুৱাই দিলেই ধুনীয়াকৈ জেলেপিটো এৰাই যাব। আপোনালোকে একেলগে যদি হাতখন আহে কেইবাটাও জেলেপি বনাব পাৰিব। খুব ইণ্টাৰেষ্টিং আৰু উজু হয়, আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন। প্ৰথম জেলেপিটো অকণমান চেপেটা হৈছে কাৰণ তেলৰ গৰমটো অকণমান কমি আছিলে, সেইটো চাওক, কিন্তু চুগাৰ চিৰাপত দিয়াৰ লগে লগে ফুলি যাব। আৰু এটা কথা মন কৰিব যে চুগাৰ চিৰাপটো যাতে ঠাণ্ডা নহয়, যদি ঠাণ্ডা হোৱা যেন পায় আকৌ অকণমান গেছত গৰম কৰি ল'ব। গৰম গৰম জেলেপি, গৰম গৰম চুগাৰ চিৰাপ, দুয়োটাই গৰম হৈ থাকিলেহে জেলেপি ফুলিব আৰু ভিতৰলৈকে চুগাৰ চিৰাপটো সোমাব, জুচি হ'ব। গতিকে ঠাণ্ডা চুগাৰ চিৰাপ কেতিয়াও নল'ব। এইখিনি চাওক আপোনালোকে মন কৰিছে চাগৈ, মাজে মাজে ডিপ কালাৰ হৈ গৈছে, মানে ভিতৰত গোটেই চুগাৰ চিৰাপখিনি সোমাই গৈছে। মাত্ৰ 6 ছেকেণ্ডহে আপোনালোকে চুগাৰ চিৰাপত ৰাখিব, তাতকৈ যদি বেছি দেৰি ৰাখে জেলেপিটো সেমেকি যাব। আৰু এনেকৈ জেলেপি বনালে 8 ঘণ্টা 9 ঘণ্টালৈকে জেলেপি মচমচীয়া হৈ থাকিব। আৰু এয়া চাওক খুব ভাল লাগে বনাই পেলাই। আপোনালোকক মই আকৌ এইটো ছাইডৰ পৰা বনাই দেখুৱাইছোঁ যাতে ধুনীয়াকৈ আপোনালোকে চাব পাৰে। পুটুককৈ এৰাই যায়, মাত্ৰ হেতাখন আগতে গৰম তেলত জুবুৰিয়াই ল'ব। মই ইয়াৰ আগতে এটা আপোনালোকক যেনেকৈ ঘুটনি মাৰি ব্যৱহাৰ কৰি পেলাই ফুল বনাবলৈ শিকাইছিলোঁ, সেই একে মেথড হেতাখন গৰম তেলত জুবুৰিয়াই ল'লে খুব ধুনীয়াকৈ জেলেপি পাতটো লগে লগে এৰাই যায়। আৰু হয় তেলত কেতিয়াবা জেলেপি পাত দিলে পাতটো ভাল নহয় ন শিকাৰুৰ বাবে, আৰু এনেকৈ সকলোৱে দিব পাৰিব। এয়া চাওক খুব ভাল লাগে এনেকৈ বনাই জেলেপি। আপোনালোকেও লকডাউনৰ সময়ত ঘৰতে জেলেপি বনাই ইয়াৰ সোৱাদ ল'ব পাৰিব। খুব ধুনীয়াকৈ ফুলিছে আৰু যেতিয়া চুগাৰ চিৰাপত দিয়া হয় আৰু চুগাৰ চিৰাপখিনি পূৰা এবজৰ্ভ কৰি লয়। এইখিনি চাওক ফটাফট মই ঢেৰ জেলেপি বনাই দিলোঁ আৰু মই কেইটামান সৰু সৰুকৈ বনাম। সেইখিনি আচলতে সৰু সৰু জেলেপি চুইট ডিছত ব্যৱহাৰ কৰা হয়। সাধাৰণতে বিয়া চিয়াবিলাকত খুব সৰু সৰু জেলেপি বনাই নহয় জানো খায়ো ভাল লাগে, আৰু মই কেইটামান তেনেকৈ সৰুকৈ বনাম। আৰু সেইখিনি ডাঙৰ জেলেপি হৈ গ'ল। এইখিনি চাওক কিমান ধুনীয়াকৈ ফুলিছে আৰু সুন্দৰ শ্বেপ হৈছে, আৰু চুগাৰ চিৰাপখিনিও খুব ধুনীয়াকৈ এবজৰ্ভ কৰি লৈছে। এতিয়া মই কেইটামান সৰু সৰুকৈ বনাম, কিন্তু একেলগে বনাম। এয়া চাওক একাপ ময়দাৰে যথেষ্ট জেলেপি হৈছে, বনায়ো ভাল লাগিছে আৰু বেছি বেটাৰ নাইও। মই এনেকৈ সৰুকৈ কেইটামান বনাই দেখুৱাইছোঁ আপোনালোকক। এয়া চাওক আৰু এটা বনাই দেখুৱাইছোঁ। মোৰ কিন্তু বনাই বহুত ভাল লাগিছে, আপোনালোকৰ দেখি কেনেকুৱা লাগিছে নাজানো, হয়তো বনাবলৈ মন গৈছে আৰু বনাব, মোৰ লগত শ্বেয়াৰ কৰিব।
এইয়া চক মই কেইবাটাও সৰু বনালোঁ যদিও এইটো লাষ্টৰটো মই এনেকৈ চক টুকুৰা টুকুৰ কৰি দিছোঁ আৰু দুটামান মই গোটাকৈ ৰাখিছোঁ। এতিয়া মই জেলেপিকেইটা আপোনালোকক পৰিৱেশন কৰি দেখুৱাইছোঁ কেইটামান পিষ্টা কাটি পেলাই। এইয়া চক গৰম গৰম জেলেপি ৰেডি আৰু এইকেইটা হ'ল সৰু চাইজৰ জেলেপি। এইকেইটাই চুইট ডিছত ব্যৱহাৰ কৰিব পাৰিব আৰু এইকেইটা হ'ল ডাঙৰ ডাঙৰ জেলেপি। গৰম গৰম চাহ একাপৰ লগত খোৱাৰ মজাই সুকীয়া। আৰু এতিয়া মই আপোনালোকক চুইট ডিছ এটা বনাই দেখুৱাম। এয়া হ'ল ৰাবৰি। মই ৰাবৰি বনাই লৈছিলোঁ, লগত মই ড্ৰাই ফ্ৰুটছ দিয়া নাছিলোঁ। এতিয়া দিছোঁ কেইটামান কাজু আৰু অলপমান কেকৰ টুকুৰা মই ইয়াত ভাঙি দিছোঁ আৰু তাৰ ওপৰত দিছোঁ এটা ডাঙৰ চাইজৰ জেলেপি যিটো মই ভাঙি দিয়া নাছিলোঁ, কেইবাটাও বনাইছিলোঁ। আৰু অকণমান ৰাবৰি ওপৰত মই ছটিয়াই দিছোঁ, তাৰ ওপৰত অকণমান পিষ্টা। ৰাবৰি আৰু জেলেপিৰ কম্বিনেশ্যনটো খুবেই ভাল লাগে। আপোনালোকে যিসকলে নাই খোৱা এবাৰ খাই চাব। খীৰ বনোৱাৰ নিচিনাকৈ ৰাবৰি বনাব পাৰি। মই আধা লিটাৰ গাখীৰ গেছত হুহাই হুহাই লাষ্টত অকণমান চেনি এড কৰি ৰাবৰি বনাই লৈছিলোঁ। আশা কৰোঁ আজিৰ এই ৰেচিপিটো আপোনালোকে বহুত ইণ্টাৰেষ্টিং পালে আৰু যদি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। যিসকল নতুন দৰ্শক মোৰ চেনেল চাই আছে আপোনালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সোনকালে পাই যাব। তেন্তে আজিলৈ আহোঁ, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰে। ধন্যবাদ।